অৱশেষত চিপাঝাৰৰ ঘটনাৰ বুজ লৈছে স্থানীয় প্ৰশাসনে ND24 বাতৰিৰ পাছতে তৎপৰ হৈ পৰে স্থানীয় প্ৰশাসন বামুণঝাৰত উপস্থিত স্থানীয় ৰাজচক্ৰ বিষয়া উপস্থিতিত ভুল স্বীকাৰ কৰি ক্ষমা ভিক্ষা সংশ্লিষ্ট পক্ষৰ অৱশেষত প্ৰশাসনৰ হস্তক্ষেপত উৰ পৰিছে বিতৰ্কৰ চক্ৰ বিষয়াৰ হৈতে আছিল কোচ ৰাজবংশী উন্নয়ন পৰিষদৰ অধ্যক্ষ উল্লেখযোগ্য যে পূৰ্বৰ মতানৈক্যৰ বাবে বিহু উদযাপনৰ সহযোগ কৰা নাছিল স্থানীয় নাথযোগী হৰিমন্দিৰ পৰিচালনা সমিতি আনকি বিহু চাবলৈ জুৱাত নিজৰ ফয়দৰ লোকক বাধা দিছিল কিন্তু বাধা নামানে বিহুত অংশগ্ৰহণ কৰা বাবে এঘৰিয়া কৰা হয় এইকেটা পৰিয়ালক অৱহেকত প্ৰশাসনৰ হস্তক্ষেপত উৰ পৰে এই বিতৰ্কৰ বিহু উদযাপনৰ কেন্দ্ৰ কৰি যে সংঘাত হৈছিল এই বামুণঝাৰ ইয়াতে এই বৃহত্তৰ এই অঞ্চলটোত পাঁচটা খেল আছে এই পাঁচটা খেলৰ ভিতৰত নাথযোগী কোচ ৰাজবংশী কলিতা মহন্ত বামুণ এনে ধৰণৰ পাঁচটা খেল আছে পাঁচটা খেলৰ আগৰ পৰাই এওঁলোকে একত্ৰিতভাৱে এওঁলোকে বিভিন্ন কাৰ্যসূচী পালন কৰি আহিছে গাঁওসমূহত কিন্তু যোৱা বিহুত এটা সংঘাত হৈছিল এই বিহুৰ সংঘাতক লৈ নাথযোগী যি ফৈদ আছে বা ইয়াৰ যি খেল আছে গাঁৱত এই খেলত দুটা ভাগ হয় কিছু সংখ্যক লোকক তেওঁলোকে এঘৰীয়া কৰা আৰু আৰ্থিক জৰিমনা ভৰাৰ যি বাতৰি পেৰুৱেখন হৈ আছে আৰু এইটো কোচ ৰাজবংশী অকল কোচ ৰাজবংশী ইয়াত বিহু উদযাপন কৰা নাই সকলো জাতি জনগোষ্ঠীয়ে মিলি কৰিছিল কিন্তু কোচ ৰাজবংশীসকলৰ ইয়াত থকাৰ বাবে নাথযোগীসকলে অংশগ্ৰহণ কৰিব নালাগে এনেধৰণৰ তেওঁলোকৰ মাজত এটা ভুল বুজাবুজি হৈছিল সেইটো আজি পাথৰিঘাট ৰাজচক্ৰ বিষয়া উপস্থিতিত আৰু বুঢ়া থানাৰ অচি উপস্থিতিত এখন ৰাজহুৱা সভা অনুষ্ঠিত হয় আৰু গাঁও প্ৰধানে এই ৰাজহুৱা সভাখন অনুষ্ঠিত কৰিছিল আৰু সকলোৰে উপস্থিতিত এক সৰ্বসন্মত সিদ্ধান্ত হ'ল আৰু ইয়াত যি নাথযোগী খেলৰ সভাপতি সঞ্জয় নাথ আৰু সম্পাদক মুকুট নাথ ডাঙৰীয়াৰ নেতৃত্বত যি নিষেধাজ্ঞা গাঁওবাসীৰ ওপৰত জাপি দিয়া হৈছিল তো তেওঁলোকে ভুল স্বীকাৰ কৰি ক্ষমা খোজাৰ লগতে তেওঁলোকৰ যি এঘৰীয়া কৰা আৰু 10,000 টকাকে জৰিমনা ভৰা যে 25টা পৰিয়ালক সেই কথাখিনি তেওঁলোকে উঠাই লোৱা বুলি কয় আৰু ভুল স্বীকাৰ কৰি লয় দুটা জাতিৰ মাজত নাথযোগী আৰু আমাৰ কোচ ৰাজবংশী দুটা জাতিৰ মাজত অকমান মতানৈক্য হৈছিল বিহু পাতাক লৈ পেলে আৰু আগৰো তেওঁলোকৰ কিবা অলমান আখেজ আছিল সেই গোটেই কথাখিনি আজি আমি আলোচনা কৰিলো নিজে মই গাঁৱলৈ আহিলো আৰু প্ৰশাসন আৰু অন্যান্য আমাৰ উন্নয়ন পৰিষদৰ লোক আহিলে তেওঁলোক তো হেনেকে আমি তেওঁলোকৰ লগত আলোচনা কৰিলো তেওঁলোকৰ কিনো আছে আখেপ সেইখিনি আমি বুজ ললো লগতে গোটেই গাঁওবাসীক আমি বুজালো আৰু তেওঁলোকে এতিয়া বুজি পাইছে কথাখিনি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা